কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছো তথাপি নীলিম সলিল ৰাখি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰি স্মৃতি সীমাচু। শুনা নাই মোৰ সাগৰত তুমি ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে এটি বাৰু পুখীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি মই। তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা? মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙা তেজ ডালি প্ৰতিমাৰ পখালো চৰণ কিয়? তুমি নুবুজিবা সখী কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্য আমি বিজয়াৰ বিফল বন্যাত। সন্ধিয়া আহিছে নামি ঠক হেৰা নেলাগে জ্বলাব চাকি, দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ ঘূৰ